জিআই টেগৰ পিছত কাজি নেমুৱে পালে জাতীয় ফলৰ মৰ্যাদা কাজি নেমুক ৰাজ্যিক ফল ৰূপে স্বীকৃতি অসম চৰকাৰৰ অৰ্থাৎ 12 ফেব্ৰুৱাৰী 2024 তাৰিখে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ অধ্যক্ষতাত অনুষ্ঠিত অসম মন্ত্ৰীসভাৰ বৈঠকে অসমৰ এবিধ বিশেষ স্বকীয় বৈশিষ্ট্যৰে ভৰা ফল কাজি নেমুক অসমৰ জাতীয় ফল হিচাপে গ্ৰহণ কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে অসম বিধানসভাৰ মজিয়াত কৃষিমন্ত্ৰী অতুল বৰাৰ কাজি নেমুক জাতীয় ফল ৰূপে আনুষ্ঠানিক স্বীকৃতি প্ৰদান কাজি নেমু যাক ইংৰাজীত আসাম লেমন আৰু বৈজ্ঞানিক ভাষাত চাইট্ৰাছ লিমন বুলি কোৱা হয় এই কাজি নেমু অসমৰ অন্যতম এবিধ ঔষধি গুণসম্পন্ন আৰু বিশেষ সুঘ্ৰাণযুক্ত থলুৱা ফল যাক অন্য কোনো দেশ বা ৰাজ্যত পোৱা নাযায় বিশেষ ভৌগোলিক সূচাংক বহন কৰাৰ বাবেই আজি কাজি নেমুক 2019 বৰ্ষত জিআই টেগ প্ৰদান কৰি ইয়াক যথোচিত মান্যতা প্ৰদান কৰা হৈছে কাজি নেমুক ৰাজ্যিক ফল ঘোষণাত আনন্দিত কৃষক সমাজ মোৰ উপাৰ্জন আমি মই বছৰেকত মানে 45,000 বিক্ৰী বাৰ্তা কৰিছোঁ আৰু হিচাপ কৰি পেলাই পাইছোঁ যে 45,000 হয় 45,000 2019 চনৰ 5 জানুৱাৰীত জিআই টেগ লাভ কৰা অসমৰ কাজি নেমুৰ কৃষিৰ সৈতে জড়িত প্ৰায় 27,00,000 লোক জিআই টেগ লাভ কৰা অসমৰ কাজি নেমুৰ বিশ্বত আছে এক সুকীয়া সমাদৰ যাৰ বাবে অসমৰ কাজি নেমুৱে দখল কৰিছে বিশ্বৰ বজাৰ সমগ্ৰ দেশৰ লগতে বিশ্বৰ ডুবাই লণ্ডন আবুধাবি কাটাৰত উপলব্ধ অসমৰ কাজি নেমু আৰু যোৱা দুটা বছৰত কাজি নেমু 70,000 বিদেশৰ বজাৰলৈকে গৈছে লণ্ডন কাটাৰ ডুবাই এইবিলাকলৈ গৈছে বাক্সা শিৱসাগৰ তিনিচুকীয়া এই জিলাবিলাকৰ পৰা অসমৰ কাজি নেমুৰ আছে ঔষধি গুণো অসমৰ দৰং চিৰাং প্ৰমুখ্যে বহুকেইখন জিলাত প্ৰায় 15.90 হেক্টৰ ভূমিত কৰা হয় কাজি নেমুৰ খেতি যাৰ বাবে বাৰ্ষিক প্ৰায় 1.58 লাখ মেট্ৰিক টন নেমু উৎপাদন কৰিবলৈ সক্ষম হৈছে বিধানসভাৰ সদনৰ মজিয়াত এই তথ্য কৃষিমন্ত্ৰী অতুল বৰাৰ আমাৰ নেমুৰ কৃষিভূমি হৈছে 15.90 হেক্টৰ আৰু প্ৰতি বছৰে দেখা গৈছে যে যোৱা বছৰকেইটাত 1.58 লাখ মেট্ৰিক টন উৎপাদন হয় আৰু আমাৰ যি পৰিয়াল আছে ফাৰ্ম ফেমিলি 27 লাখ প্ৰায়বিলাক পৰিয়ালে কম বেছি পৰিমাণে নিজৰ ঘৰতে নেমু ৰুৱে পিছে কৃষিমন্ত্ৰী অতুল বৰাই সদনৰ মজিয়াত কৰা এই মন্তব্যৰ সময়তে বিধায়ক অখিল গগৈ সৰব হৈ উঠিল কৃষিমন্ত্ৰীৰ বিৰুদ্ধে কাজি নেমুৰ বিক্ৰীৰ অভাৱত কৃষকে পেলাই দিবলগীয়া হয় উৎপাদিত সামগ্ৰী বজাৰ সৃষ্টিৰ ক্ষেত্ৰত ভূমিকা নাই ৰাজ্যৰ কৃষি বিভাগৰ ৰাজ্যৰ কৃষিমন্ত্ৰীয়ে মাথোন বিদেশলৈ পঠোৱা পাচলিৰ সৈতে চেলফি উঠিবহে জানে কৃষিমন্ত্ৰীক কটাক্ষ কৰি অখিল গগৈৰ বাক্যবান পিছে বিৰোধীৰ এনে সমালোচনাৰ পিছতো চৰকাৰী পক্ষ ইতিবাচক কাজি নেমুক জাতীয় ফলৰ স্বীকৃতি প্ৰদানৰ পিছত উৎসাহিত হৈ উঠিছে কৃষক সমাজ কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট